প্ৰায় পঞ্চাছগৰাকী মানুহৰ মৃত্যু হ'ল কিমান মানে মানুহৰ এতিয়া ঘৰত পানী সোমাই গৈছে মানুহৰ কিমান ক্ষতি হ'ল এবাৰ তেওঁ নিজে আহি চাই যাওক মই সেইটোৱেই কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়ালৈ অনুৰোধ জনাইছোঁ এবাৰ অসমত আহি এই পৰিস্থিতিটো চাই যাওক অসমৰ বানপানী তেওঁলোকে চোৱা নাই আৰু সেইকাৰণে তেওঁলোকে দিল্লীত বহি বিভিন্ন তৰ্কহীন যুক্তিহীন কথাবোৰ কৈ আছে যি কথাবোৰ তেওঁৰ মানে মানে অসমৰ প্ৰতি কিমান তেওঁ চিন্তা কৰে তালৈ আমাৰ সকলো মনত এটা প্ৰশ্ন উত্থাপন হৈছে আজি ইয়াত য'ত আহিছোঁ আমাৰ চৰলপথাৰত ডিম সমষ্টি অন্তৰ্গত ইয়াততো এদিনৰ ৰাচন দিয়া গৈছে ত' চৰকাৰে ক'ৰবাত ৰাচন তিনিদিনৰ দিছে ক'ৰবাত এদিনৰ দিছে ক'ৰবাত চাবোন দিছে ক'ৰবাত দিয়া নাই ক'ৰবাত শিবিৰ পাতিছে ক'ৰবাত শিবিৰ পতা নাই মানে চৰকাৰৰ ফালৰ পৰা যি ধৰণৰ তৎপৰতা থাকিব লাগে যি ধৰণৰ তৈয়াৰী থাকিব লাগে ইমান দেৰি হৈ গ'ল এতিয়াও ভালকে আমি দেখা পোৱা নাই প্ৰথম দুই তিনিদিনৰ ভিতৰত চৰকাৰৰ ফালৰ পৰা অলপ হেমাহি হ'ব পাৰে আমি আশা কৰোঁ স্বাভাৱিক এইটো কিন্তু এতিয়াটো প্ৰায় দহদিন হৈ গ'ল তথাপিও যে ক'ৰবাত ক'ৰবাত পাইছে ক'ৰবাত ক'ৰবাত পোৱা নাই মানুহৰ আজি কিমান বিপদত আছে তো এইখন চৰকাৰ কিয় গুৰুত্ব সহকাৰে লোৱা নাই মই বুজি পোৱা নাই আৰু দুখৰ কথা যে এনেকুৱা এটা সময়ত আমাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী বিভিন্ন ধৰণৰ যুক্তিহীন কথাবোৰ কৈ আছে যোৱাকালি এটা টুইটৰ যোগেদি ক'লে যে অসমত বানপানীৰ দৰে এটা পৰিস্থিতি হৈ আছে এইটো বানপানীৰ দৰে পৰিস্থিতি নেকি প্ৰায় পঞ্চাছগৰাকী মানুহৰ মৃত্যু হ'ল কিমান মানে মানুহৰ এতিয়া ঘৰত পানী সোমাই গৈছে মানুহৰ কিমান ক্ষতি হ'ল এবাৰ তেওঁ নিজে আহি চাই যাওক মই সেইটোৱেই কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়ালৈ অনুৰোধ জনাইছোঁ এবাৰ অসমত আহি এই পৰিস্থিতিটো চাই যাওক অসমৰ বানপানী তেওঁলোকে চোৱা নাই আৰু সেইকাৰণে তেওঁলোকে দিল্লীত বহি বিভিন্ন তৰ্কহীন যুক্তিহীন কথাবোৰ কৈ আছে যি কথাবোৰ তেওঁৰ মানে মানে অসমৰ প্ৰতি কিমান তেওঁ চিন্তা কৰে তালৈ আমাৰ সকলো মনত এটা প্ৰশ্ন উত্থাপন হৈছে তো আমাৰ সেইটোৱেই আমি অনুৰোধ জনাইছোঁ আৰু আমি আশা কৰোঁ যে বৰ্তমান সময়ত ৰাইজে যিদৰে তেওঁলোকে সাহাৰ্য পাব লাগে চবতে তেওঁলোকে সাহাৰ্য যে পায় বহুত ক্ষেত্ৰত মানুহে পোৱা নাই ৰাইজে এনেকুৱা বিপদৰ সময়ত চৰকাৰৰ ফালৰ পৰা তেওঁলোকে এশ শতাংশ তেওঁলোকৰ সহায় পাব লাগে